অসীমৰ অসীম ক্ষমতা। ৰৌ বৰালিক ৰক্ষণাবেক্ষণ পুঠি খলিহনা জালত, জালত পৰিব লাগিছিল কোন, পৰিল কোন? পুনৰ আহিছো অসীম আখ্যানলৈ। এটা ফোন টেপিঙে ৰাজ্যৰ ব্যাগুম বন বিভাগটোৰ নাঙঠ ৰূপ উদঙাই দিছিল। হেল্ল' ছাৰ, মই নমাইলৰ পৰা কৈছিলোঁ। কোনে ক'লে? টপাজুদ্দিন ছাৰ। হিলৰ গাড়ী আছিল মোৰ পাঁচখন, এই মান্থলি দিব লাগিছিল। হা? অফিচত যাওক। অফিচত? বিট অফিচত? তাতে গৈ পেলাই মোক ফোন কৰিব, মই অফিচত নাই, তাতে গৈ পেলাই মোক ফোন কৰিব। অভিযোগ উত্থাপন হৈছিল বিস্ফোৰক ফোন টেপিংটো নাৰেঙ্গী বিট অফিচৰ বিট অফিচাৰ অসীম দাস আৰু এজন শিল ব্যৱসায়ীৰ মাজত হোৱা কথোপকথন। আৰম্ভ হ'ল বিভাগীয় তদন্ত, কিন্তু সেই অভিযোগ নাকচ কৰি বিভাগলৈ পত্ৰ লিখিলে অসীম দাসে। সেই ফোন টেপিঙত কথা পাতিছিল অসীম দাসৰ তলতীয়া কৰ্মচাৰী এইজন গুণজিৎ ফুকনে। ইতিমধ্যেই বিভাগে সন্দেহৰ ভিত্তিত গুণজিৎ ফুকনক তাৎক্ষণিকভাৱে কৰিছে বদলি। গুণজিৎ ফুকনক বদলি কৰিছে ঠিকেই, ইমান দিনে গুণজিৎ ফুকনে অসীম দাসৰ অজ্ঞাতে শিল বালি কাঠমাফিয়াৰ পৰা ধন সংগ্ৰহ কৰি আহিছিল জানো? কথাবোৰ ৰহস্যজনক নহয় জানো? পুঠি খলিহনাক জালত পেলাই ৰৌ বৰালিক ৰক্ষণাবেক্ষণ দিলে নেকি বিভাগে? তদন্তৰ নামত হ'ল নেকি ভেকু ভাওনা? অসীম তদন্তৰ আওতাত আহিলে মুখা খোল খাব নেকি বন বিভাগৰ ব্যাগুপ বিষয়াৰ? বন বিভাগৰ বৃহৎ ৰদ বদলেও অসীমৰ খুঁটি লৰাব নোৱাৰিলে। ৰাজ্যৰ মুখ্যমন্ত্ৰীয়ে গুৱাহাটীৰ বিভিন্ন বিট অফিচত থকা বিট অফিচাৰসকলক কৰা হৈছিল বদলি, কিন্তু অসীম দাস ইমানেই শক্তিশালী, বদলিৰ নিৰ্দেশনাকো বুঢ়া আঙুলি দেখুৱাই হাইলাকান্দিত যোগদান নকৰিলে অসীমে। এইসমূহ বিষয়ত কিয় নহ'ল তদন্ত? উচ্চ পদস্থ বিষয়াৰ আশীৰ্বাদ অবিহনে অসীম দাস ইমান শক্তিশালী কেনেকৈ হ'ব পাৰে? বন বিভাগৰ বৰমুৰীয়াই অসীমক ৰক্ষণাবেক্ষণ দিয়াৰ কাৰণ কি? সকলো ৰহস্যৰ আৱৰ্তত। যি সময়ত ৰাজ্যৰ মুখ্যমন্ত্ৰীগৰাকীয়ে ৰাজ্য চৰকাৰৰ প্ৰতিটো বিভাগতেই দুৰ্নীতি অনিয়মৰ বিৰুদ্ধে কঠোৰ হৈছে, তেনে সময়ত বন বিভাগত কিয় চকু দিয়া নাই ৰাজ্যৰ ডাইনামিক মুখ্যমন্ত্ৰী খ্যাত হিমন্ত বিশ্ব শৰ্মাই? যি সময়ত আৰক্ষী বিষয়াসকলৰ সম্পত্তিৰ তালিকা বিচৰা হৈছে, ঠিক একেই নীতি কিয় প্ৰয়োগ নকৰে বন বিভাগৰ ক্ষেত্ৰত? ব্যুৰো ৰিপৰ্ট, দ্য নিউজ প্লাছ।